হ্যালো ফ্রেন্ডস, মই ৱাছিম আকৰাম। তো কেনে আছে আপোনালোক? আশা কৰিছোঁ আপোনালোকে ভালে আছে। যোৱা সোমবাৰৰ যিটো এইটো কোৱেশ্যন আছিল আপোনালোকৰ বাবে, এটা বাল্টিত 15টা মাছ আছে, তাৰে 7টা মাছ মৰি গ'লে বাল্টিখনত কিমানটা মাছ থাকিব? আৰু এইটো কোৱেশ্যনৰ এনচাৰ হ'ল আপোনালোকৰ 15টাই মাছ থাকিব। হয় বন্ধুসকল, আপোনালোকে বিচাৰিলে মই জিকেৰ ভিডিঅ'টোৰ পাৰ্ট 4 চাব পাৰে। মই এইখন ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ক্লিক কৰি চাব পাৰিব। আৰু লগতে আপোনালোকক ভিডিঅ'টোৰ শেষত এটা কোৱেশ্যন দিয়া হ'ব, সেইটো কোৱেশ্যনৰ এনচাৰ আপোনালোকে দিব লাগিব। আৰু প্ৰথমে শুদ্ধ উত্তৰ দুয়োটা পাঁচজনৰ নাম আমি অহা সোমবাৰে ঘোষণা কৰিম বন্ধুসকল। লগতে আৰু এটা ভাল খবৰ, যিটো মই সেবা SSLC অৰ্থাৎ মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিজ্ঞানৰ ইম্পৰ্টেণ্ট কোৱেশ্যন আৰু এনচাৰ দিবলৈ চেষ্টা কৰিম 2019ৰ ফাইনেল এক্সামৰ বাবে। তো আহক আমি চাওঁ কোনে কোনে যোৱা সোমবাৰৰ কোৱেশ্যনৰ অতি প্ৰথমে পাঁচজন শুদ্ধ উত্তৰ দিব পাৰিলে। প্ৰথমতে আছে AMTB আসাম, দ্বিতীয় নম্বৰত আছে তানজিল আৰিফ মোল্লা, তৃতীয় নম্বৰত আছে জহিৰুল ইছলাম, চাৰি নম্বৰত আছে টেকনিকেল ৱৰ্ল্ড, আৰু শেষত পাঁচ নম্বৰত আছে লতিকা হাজোৱাৰী। আপোনালোকক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ শুদ্ধ উত্তৰ দিয়াৰ বাবে, আৰু লগতে ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। খেলখনত যোগদান হোৱা মোৰ সকলো ফ্ৰেণ্ডকে অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ, আৰু আশা কৰোঁ আপোনালোকেও অহা সোমবাৰৰ এই পাঁচজনৰ ঠাই ল'ব পাৰিব বুলি, আৰু সকলোৰে দিন শুভকামনা কৰিলোঁ। তো আহক খেলখন আমি আৰম্ভ কৰোঁ। কোৱেশ্যন নম্বৰ 1, দিনৰ পোহৰৰ লগে লগে কি ফুলৰ ৰং সলনি হয়? আপোনাৰ সময় ষ্টাৰ্ট। আপোনাৰ সময় সমাপ্ত। উত্তৰটো হ'ল স্থলপদ্ম। কোৱেশ্যন নম্বৰ 2, কোন প্ৰাণীয়ে হাতুৰি হাতুৰি পিছ লৈ যায়? আপোনাৰ সময় ষ্টাৰ্ট। আশা কৰিছোঁ এইটো কোৱেশ্যনৰ এনচাৰ আপোনালোকে নিশ্চয় পাৰিব। আপোনাৰ সময় সমাপ্ত। উত্তৰটো হ'ল অক্টোপাছ। কোৱেশ্যন নম্বৰ 3, কোন নদীত মাছ নাই? আপোনাৰ সময় ষ্টাৰ্ট। আপোনাৰ সময় সমাপ্ত। উত্তৰটো হ'ল জৰ্দান নদীত। কোৱেশ্যন নম্বৰ 4, কোন প্ৰাণীয়ে কোনো লিংগৰ পৰিচয় নাই আৰু চকীৰেও নেদেখে? তো আপোনাৰ সময় ষ্টাৰ্ট। আপোনাৰ সময় সমাপ্ত। উত্তৰটো হ'ল কেঁচু আৰু উই। হয় বন্ধুসকল, কোৱেশ্যন নম্বৰ 5, ইংৰাজীত অধিক ব্যৱহৃত আখৰটো কি, অৰ্থাৎ ব্যৱহাৰ হয় যিটো? আপোনাৰ সময় ষ্টাৰ্ট। আপোনাৰ সময় সমাপ্ত। উত্তৰটো হ'ল ই। বন্ধুসকল, এইটো কোৱেশ্যন আপোনালোকৰ বাবে। মানুহে কোনবিধ তৰল খাদ্য খাই গোটেই জীৱন বাচি থাকিব পাৰে? বন্ধুসকল, এইটো কোৱেশ্যনৰ এনচাৰ আপোনালোকে দিব লাগিব। আৰু প্ৰথমে শুদ্ধ উত্তৰ দুটা আমি পাঁচজনৰ নাম অহা সোমবাৰে ঘোষণা কৰিম। তো বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, আপোনাৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰক। আৰু লগতে আপুনি যদি মোৰ চেনেলখনত নতুন হয় তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।